লকডাউনত বিপৰ্যস্ত জনতাৰ ওপৰত মাধমাৰ পথে পথে ভৰিব লাগে পৰিবহণ শুল্ক অধিক হাৰত টোলগেটত কৰ সংগ্ৰহ লকডাউনৰ ফলত উপায় কিন কল হাজাৰ হাজাৰ লোক এমাহতকৈ অধিক সময় সকলো স্তব্ধ হোৱাৰ পাছত এতিয়া লকডাউন শিথিল হলেও ৰাষ্ট্ৰীয় ঘাইপথসমূহত অধিক হাৰত পৰিবহণ শুল্ক সংগ্ৰহ কৰা নতুন বিপদৰ সন্মুখীন হৈছে ব্যৱসায়ীৰ লগতে সাধাৰণ যাত্ৰী অতি কম ব্যৱধানত স্থাপিত টোলগেটসমূহে পূৰ্বতকৈ অধিক হাৰত ধন সংগ্ৰহ কৰাত গভীৰ সমস্যাত পৰিছে নাগৰিক বহু প্ৰতিবাদ আন্দোলনৰ মূৰত যোৱা এক মাৰ্চৰ পৰা পুনৰ আৰম্ভ হৈছে ৰহাৰ ৰণথলীৰ টোলগেট এটা মাহৰ ভিতৰত কামৰূপ মেট্ৰ' জিলাৰ সোণাপুৰ আৰু হোজাই জিলাৰ ডবকা নাজিৰা ঘাটতো আৰম্ভ হ'ল দুখন নতুন টোলগেট সৰু গাড়ীৰ পৰা এবাৰত 95 টকাৰ পৰা আৰম্ভ কৰি গধুৰ বাহনৰ পৰা 605 টকা পৰ্যন্ত সংগ্ৰহ কৰি থকা হৈছে ইমান কম ব্যৱধানত কৰ দিবলগীয়া হোৱাত তীব্র ক্ষোভ জাৰিছে সাধাৰণ যাত্ৰী ব্যৱসায়ীৰ লগতে বিভিন্ন সংগঠনে আমি ৰহালে যদি ঘৰণাই আমাৰ অফিচলৈ যাব লাগে স্কুল যাব লাগে বজাৰ কৰিব লাগে যদি গাড়ীখন লৈ আহোঁ তেতিয়াহ'লে আমাৰ কি দিব লাগে 45 টকা দিব লাগে আধা আৰু যদি আমি গুৱাহাটীলৈ যাওঁ আকৌ সোণাপুৰত এখন টোলগেট খুলিছে আকৌ তাতো আমি পইচা দিবলৈ 90 টকা সৰু গাড়ী কমচে কম হ'ব লাগে ইমান পইচা দি পেলাই আমি যদি পইচা ইমান দিবলৈ হয় তেতিয়া আমি কেনেকৈ চলিম কি কৰিম মানে খাব পইচা নাইকিয়া হৈ যাব হিচাপে মই ইয়াৰ স্থানীয় বাসিন্দা মই এইফালে প্ৰায় দিনটোত ছবাৰ সাতবাৰ আহিবলগীয়া হয় মই যদি প্ৰত্যেকবাৰে 45 টকা কৰি যদি দি থাকিব লগা হয় স্থানীয় মানুহ হিচাপে মই ওচৰৰ তাই এইফালে অহা যোৱা কৰোঁতে দিনটোত মই কমেও 300-400 টকা টোলগেটতে ভৰিব লগা হয় ফেব্ৰুৱাৰীৰ পৰা চলিছে কোকৰাঝাৰৰ পাথাও টোলগেট চিৰাঙৰ দহলাপাৰতো চলি আছে টোলগেট টোলগেটত ব্যাপক হাৰত ধন সংগ্ৰহৰ সমান্তৰালভাৱে ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতিৰ ওপৰত গুৰুত্ব দিয়া নাই চৰকাৰ তথা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰীয়ে জৰাজীৰ্ণ পথেৰে যাত্ৰা কৰিয়েই পথে পথে দিবলগীয়া হৈছে পৰিবহণ শুল্ক লকডাউনৰ ফলত ব্যৱসায়ীসকল অভাৱনীয় বিপৰ্যয়ৰ সন্মুখীন হোৱাৰ সময়তে এতিয়া সামগ্ৰী সৰবৰাহৰ বাবে অধিক হাৰত দিবলগীয়া হৈছে কৰ ৰাজ্যত অব্যাহত থকা প্ৰতিটো টোলগেটক লৈ এতিয়া ক্ষোভ উজাৰিছে ৰাইজে যিটো সময়ত আৰ বি আই গাড়ীৰ যিবিলাক ই এম আই আছে সেই ই এম আইসমূহ মাফ কৰি দিছে ঠিক তেনে এটা পৰ্যায়ত লকডাউন চলি থকা অৱস্থাত টোলগেটসমূহে ব্যক্তিগত বাহনৰ পৰা যি টেক্স সংগ্ৰহ কৰি আছে সেই কাৰ্যক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ আৰু আটাইতকৈ লক্ষণীয় কথাটো হৈছে যে বিজনী টোলগেটে কোনো ধৰণৰ ৰাস্তা মেৰামতি নকৰাকৈ ডিভাইডাৰ পাৰ্কিং কমপ্লিট নকৰাকৈ তেওঁলোকে টোল সংগ্ৰহ কৰি আছে এই কাৰ্য নিন্দনীয় গতিকে চৰকাৰক অতিশীঘ্ৰে এই কাৰ্যত হস্তক্ষেপ কৰাৰ কাৰণে আমি আমচে দাবী উত্থাপন কৰিছোঁ অন্যথা আমি ইয়াৰ বিৰুদ্ধে গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম চৰকাৰে সময়মতে পদক্ষেপ নল'লে টোলগেটৰ বিৰুদ্ধে পুনৰ বিভিন্ন সংগঠনে তীব্ৰ আন্দোলন গঢ়ি তুলিব বুলিও ভাবুকি প্ৰদান কৰিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ